মনত যদি দৃঢ়তা থাকে বা প্ৰবল ইচ্ছা শক্তি থাকে আপোনাৰ উদ্দেশ্যত আপুনি এদিন উপনীত হ'বই পাৰিব আৰু এই দুয়োগৰাকী স্বামী স্ত্ৰী হৈছে চিৰঞ্জীৱ ওজা আৰু ছবিতা ওজা কবিতা ওজা এওঁলোকে বিভিন্ন ধৰণৰ ফল ফকাৰৰ পৰা আৰম্ভ কৰি সান্দহগুৰিৰ পৰা পিঠালৈকে আচলতে সকলো বনাই নিজৰ জীৱিকাৰ পৰা জীৱন জীৱিকা চলাই আছে আৰু লগতে আন কেইবাজনো লোকক আচলতে জীৱিকাৰ সন্ধান দিছে এইদৰে তেওঁলোকে বিভিন্ন ফলৰ আচলতে আচাৰ বনাইছে ঔটেঙাৰ পৰা আৰম্ভ কৰি নহৰু আদালৈকে সকলোৰে তেওঁলোকে আচাৰ প্ৰস্তুত কৰিছে আজি বহু বছৰ ধৰি এই আচাৰসমূহ অসমৰ বিভিন্ন প্ৰান্তলৈ তেওঁলোকে প্ৰেৰণ কৰি আহিছে মোৰ লগত কবিতাও যা আছে তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব কেনেকুৱা অনুভৱ আৰু কিমান দিনৰ পৰা এই কামটো অঁ এই আমিতো এনেই আচাৰটো বহুত বছৰৰ পৰাই কৰি আছোঁ কিন্তু এনেকৈ আমি মানে মাৰ্কেটত উলিয়াই দিয়া নাছিলোঁ আমাৰ কোনো মানে নাম হোৱা নাছিলে এতিয়া আমি আৰু ছমাহমান হ'ল আৰু এনেকৈ আমি উলিয়াই দিয়া মাৰ্কেটত এনেই আমিতো পাঁচ ছয় বছৰ আগৰ পৰাই লাগি আছোঁ আৰু কামটো সৰু সুৰাকৈ সৰু সৰু দোকানত দিওঁ তেনেকৈ কি ব্ৰেণ্ড নামেৰে এতিয়া আমি জ্যোতি শিখা দেখুৱাই দিওঁ ন এবাৰ জ্যোতি শিখা ব্ৰেণ্ডত উলিয়াইছোঁ মোৰ সৰু ছোৱালীটোৰ নামত হয় কি আচাৰ এতিয়া আচাৰৰ ভিতৰত আছে ভোট জলকীয়া আছে কেঁচা জলকীয়া যিটো সৰিয়হ আৰু জলকীয়া সেইটো বনাইছোঁ কঁঠালৰ আছে আমৰ আছে আদাৰ আছে নহৰু আছে তেনেকৈ ঔটেঙা আছে আৰু কি কৰে পিঠা হয় এইটো চিজনৰ সময়ত আমি পিঠা বনাওঁ এই কিন্তু সান্দহগুৰিটো আমাৰ এতিয়াও চলিয়েই আছে বিহুৰ পৰা আমি ষ্টাৰ্ট দিছিলোঁ বিহুৰ পৰা কিন্তু এতিয়ালৈকে আমাৰ সান্দহগুড়িটো মানে চেলটো কমা নাই এইটো বাঢ়ি গৈছে আৰু আমি এতিয়া টংলা ওদালগুৰি হৰিশিঙা এনেকৈ এইখিনিত আমি নিজে গৈ দিছোঁ এতিয়া ডিষ্ট্ৰিবিউটৰে লৈ যাম বুলি কৈছে আৰু আমাক এইকাৰণে আমাক অলপ বেছি মানে দৰকাৰ হৈছে মানুহৰ কৰ্মচাৰী এতিয়া ছয়জন মানে আছে এতিয়া হয়তো আৰু আনিব লাগিব তেনেকুৱা হয় আছিলে মোৰ লগত এই মুহূৰ্তত চিৰঞ্জী পূজা আছে তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম যিহেতু তেওঁ এটা সময়ত ফটো ভাল ফটোগ্ৰাফাৰ আছিলে যিটো সময় ভি চি ডি চলিছিলে সেই সময়ত তেওঁ ফটোগ্ৰাফাৰ কৰিছিলে আপুনি এটা সময়ত ফটোগ্ৰাফাৰ কৰিছিলে ভাল ফটোগ্ৰাফাৰ হৈছিলে ভি চি ডি চি ভি চি ডি যেতিয়া চলিছিলে ভি চি ডি চলাৰ সময়ত কৰিছিলে সেই কামটো বন্ধ কৰাৰ পিছত আপুনি এই কামটো কৰিছে কেনেকুৱা অনুভৱ আৰু এতিয়া উপাৰ্জন কেনেকুৱা হৈ আছে কেনেকুৱা কাম মানে ভি চি ডি বুলি নহয় চিনেমাখনতো কৰিছোঁ চিনেমেটোগ্ৰাফী ৰণাংগণ তাতে আংশিক চিত্ৰগ্ৰহণ কৰিছিলোঁ প্ৰণৱজ্যোতি ভঁৰালীৰ তাৰপৰা অৱশ্যে মই গুচি আহিব লগা হ'ল গুৱাহাটীত কামটো বাদ দিব লগা হ'ল বাদ দিওঁ ঘৰুৱা কিছুমান প্ৰব্লেম আছিলে ঘৰত দায়িত্ব অলপ আছিলে গুচি আহিলোঁ আহি পেলাই আচাৰটো আমি তাৰমানে কি হ'ল আচাৰটো আমি বিক্ৰী প্ৰথমতে ব্ৰেণ্ড কৰা নাছিলোঁ ব্ৰেণ্ড নকৰি পেলাই আমি খোলা বটলত এনে ওদালগুৰি টাউনতে মানে কিছুমান দোকানত দিছিলোঁ সেনেকৈ বিক্ৰী হৈ আছিলে ধুনীয়া ভাল ভালেই বিক্ৰী হৈছিলে ফুট জলকীয়াটো ভাল ৰেচপন্স পাইছিলোঁ এতিয়া মানে আমি কৰিছোঁ কি এতিয়া এটা নাম দি পেলাই ব্ৰেণ্ড কৰি উলিয়াইছোঁ আৰু এতিয়া ডিষ্ট্ৰিবিউটৰ আমাৰ ঠিক হৈছে ডিষ্ট্ৰিবিউটৰে যথেষ্টখিনি মাল আমাৰ লৈ গৈছে আৰু নিব এতিয়া তাৰ কাৰণে প্ৰস্তুতি চলি আছে আপুনি হেৰি কিমানমান বছৰকত ধৰক আপুনি কিমানমান মাহিলী কিমানমান টকা মাহিলী চব দি পেলাই কৰ্মচাৰীক দি উঠি খৰচ চৰচ গৈ ফৰ্টি থাউজেণ্ডমান থাকে আমাৰ এতিয়া হয় থাকে কিমানজন কৰ্মচাৰী আপোনাৰ তলত আছে ছগৰাকী আছে আপোনালোকে ক'ত ক'ত মাৰ্কেটিং কৰি আছে এতিয়া এনেই আমিতো নিজাকৈ ওদালগুৰি টংলা এইখিনি এৰিয়াত কৰি আছিলোঁ এতিয়া ডিষ্ট্ৰিবিউটৰে ৰৌতা ওৰাং এইটো চাই এইফালে গুৰেশ্বৰ এইটো চাইডে মাৰ্কেটিঙৰ ব্যৱস্থা কৰিছে যিসমূহ ফল এইসমূহ আচলতে আমাৰ ইয়াতে থলুৱা ফল এই ইমান সম্ভাৱনা থকাৰ পিছতো আমাৰ বহু ল'ৰা বাহিৰলৈ গুচি যায় ক'ৰবাত কোম্পেনীত কাম কৰিব যায় সেইসকল যুৱকক বা ল'ৰা ছোৱালী বা যুৱকক যুৱক যুৱতীক উদ্দেশ্য কৰি আপুনি কি বুলি ক'ব নাই আচলতে ব্যৱসায় আচলতে ব্যৱসায় বুলি ক'বলৈ গ'লে ইমান এক্সপেৰিয়েঞ্চ আমাৰো নাছিলে আমি জাষ্ট এইটোৱে প্ৰথম ব্যৱসায় আমি কৰিছোঁ আৰু কৰিব লাগিব নিজে আগবাঢ়ি আহিব লাগিব কৰ্মমুখী হ'ব লাগিব কাম কৰিব লাগিব তেতিয়াহে বাহিৰত গৈ পেলাই কাম কৰাতকৈ ইয়াতে আমাৰ বহুত সুবিধা আছে নিশ্চয় ৰাস্তা ওলাব আইডিয়া বিভিন্ন নতুন নতুন আইডিয়াবিলাক লৈ পেলাই কাম কৰিব লাগে সেইটোৱে কথা আপুনি যিহেতু এটা বিশেষ তাৎপৰ্য বহন কৰাৰ কথা কাম কৰিছে যিটো কাম নেকি আপুনি ধৰক আপোনাৰ ঘৰতেই কিন্তু বহু ফল আপুনি যিবিলাক আচাৰ বনাইছে কি কি ফল মূলতঃ ঘৰত আছে অঁ মোৰ ঘৰত থকাৰ ভিতৰত এতিয়া ঔটেঙাটো আমাৰ আছে ঘৰতে কৰদৈ আছে প্লাছ জলফাই আছে আম আছে কঁঠাল আছে এইখিনি আমাৰ ঘৰতে আছে আৰু ভোট জলকীয়াটো মই খেতি কৰি লৈছোঁ নিজে খেতি কৰি লৈছোঁ ভোট জলকীয়াটো মই নিজে খেতি কৰি লৈছোঁ কিন্তু নিজৰ খেতিখিনিৰে মানে হোৱা নাইগৈ কিনিব লগা হৈছে আচাৰ নাই গতিকে এনেকৈ আৰু আৰু হয় আছে মোৰ আছে ঘৰতে আছে হয় এটা কথা ক'ব লাগিব যে এইদৰেই আচলতে মই আপোনাক মই কিছু আচাৰৰ দৃশ্য মোৰ কেমেৰা সঁজুলি দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এইদৰেই চিৰঞ্জীৱ ওজা আৰু কবিতা ওজাই এইদৰে আচলতে আজি পাঁচ বছৰ ধৰি তেওঁলোকে বিভিন্ন প্ৰকাৰৰ তেওঁলোকে আচাৰ তৈয়াৰ কৰি আচলতে তেওঁলোকে বজাৰত বিক্ৰী কৰি আহিছিলে কিন্তু শেহতীয়াকৈ তেওঁলোকে এটা ব্ৰেণ্ড তেওঁলোকে এটা তেওঁলোকৰ সৰু ছোৱালীজনৰ নামত এটা ব্ৰেণ্ড তৈয়াৰ কৰিছে আৰু সেই ব্ৰেণ্ড তৈয়াৰ কৰি আচলতে এই আচাৰসমূহ মাৰ্কেটত এৰি দিব যিহেতু তেওঁলোকে তেওঁলোকে আচলতে বহুলভাৱে আচলতে এই প্ৰসাৰ কৰিবলৈ বিচাৰিছে এই ব্যৱসায়টো আৰু এটা কথা ক'ব লাগিব যে তেওঁলোকে যি আচাৰ আচাৰ তৈয়াৰ কৰে সেই আচাৰৰ কিন্তু বেছি সংখ্যক কিন্তু তেওঁলোকৰ ঘৰত উপলব্ধ তেওঁলোকে যিহেতু ভোটজলকীয়া আৰম্ভ কৰি জলফাইৰ পৰা ঔটেঙাৰ পৰা আৰম্ভ কৰি সকলো তেওঁলোকৰ ঘৰতে উপলব্ধ হৈছে আৰু তেওঁলোকে নিজে সেইখিনি কৰি লৈছে কৰি লৈ উঠিয়ে কিন্তু আচাৰ বনাবলৈ তেওঁলোকে আৰম্ভ কৰিছে এক সঁচাকৈ আদৰ্শ বুলি ক'ব লাগিব এই দুই স্বামীস্ত্ৰীয়ে আচলতে এই অঞ্চলত এক আদৰ্শৰ জোৱাৰ তুলিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এপ ডাউনলোড কৰিবলৈ